নমস্কাৰ বন্ধুসকল, মই ৰাজ আৰু আপোনালোকক স্বাগতম জনাইছোঁ আপোনালোকৰ মৰমৰ চেনেল। অকল যিসকল ছাত্ৰ-ছাত্ৰীয়ে 2018 চনত মেট্ৰিক পাছ কৰিছিলে, অৰ্থাৎ মেট্ৰিক পাছ কৰিলে নহ'ব, অৰ্থাৎ 75%ৰ ওপৰত পাইছিলে, আৰু যিসকল ছাত্ৰ-ছাত্ৰীয়ে এপ্লাই কৰিছিলে আনন্দৰাম বৰুৱা এৱাৰ্ড স্কিমৰ বাবে, চ' এইসকলৰ বাবে ভাল খবৰ। অৱশেষত অসম চৰকাৰে ঘোষণা কৰিছে যে আপোনালোকে লেপটপ কেতিয়া পাব আৰু মেৰিট লিষ্টসমূহত আপোনালোকৰ নাম আহি গ'ল। প্ৰথমতে আপোনালোকক জনাম যে আপোনালোকৰ নাম মেৰিট লিষ্টত আহিছে নে নাই, আপোনালোকে এইটো কেনেকৈ যাব। চ' প্ৰথমতে আপোনালোকে চাবৰ কাৰণে এইটো ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত এটা লিংক দিয়া আছে, এই লিংকটোত ক্লিক কৰিলে এইখন পেজ খোল খাব, আৰু খোল খোৱাৰ লগে লগে আপোনালোকে কোনখন ডিষ্ট্ৰিক্টৰ হয় এইটো ছিলেক্ট কৰিব, ডিষ্ট্ৰিক্ট ছিলেক্ট কৰিব। তাৰপিছতে স্কুল টাইপ দিয়া আছে, তাতে স্কুল টাইপটো ছিলেক্ট কৰিব, আৰু ছিলেক্ট কৰাৰ পিছত আপোনালোকে চাৰ্চ অপশ্যনত ক্লিক কৰিলে হৈ যাব। চ' মই আপোনালোকে এটা ডেমো দেখাই আছোঁ যে আপোনালোকে কেনেকৈ এইটো ছিলেক্ট কৰিব। ফাৰ্ষ্টত আপোনালোকে ডিষ্ট্ৰিক্টত ক্লিক কৰিব, ইয়াতে ডিষ্ট্ৰিক্টত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ যোনখন ডিষ্ট্ৰিক্ট হয় এইটো ইয়াতে ছিলেক্ট কৰিব। মই ইয়াতে এক্সাম্পলত দলগুৰি এটা দি দিছোঁ। তাৰপিছতে ইয়াতে স্কুল টাইপ দিয়া আছে, স্কুল টাইপত আপোনালোকে যদি SSLC এক্সাম দি থাকে SSLC ছিলেক্ট কৰিব, নহ'লে হাই মাদ্ৰাছা হ'লে হাই মাদ্ৰাছা ছিলেক্ট কৰিব, SR মাদ্ৰাছা হ'লে SR মাদ্ৰাছা, আৰু সংস্কৃত হ'লে সংস্কৃত, যি হয় আপোনালোকে এইটো ছিলেক্ট কৰিলোঁ। যে মই ইয়াতে SSLC কাৰণে চাম, এইবাবে মই SSLC ছিলেক্ট কৰিলোঁ। এইটো ছিলেক্ট কৰাৰ পিছত আপোনালোকে চাৰ্জ বটনত ক্লিক কৰিব, চাৰ্জ বটন ক্লিক কৰাৰ লগে লগে আপোনালোকে ইয়াতে দেখাইছে ফাৰ্ষ্টত লিখা আছে ছিৰিয়েল নম্বৰ, তাৰপিছত চেণ্টাৰ নম্বৰ, তাৰপিছতে ৰোল নম্বৰ, তাৰপিছতে ষ্টুডেণ্ট নেম, তাৰপিছতে স্কুল নেম, তাৰপিছতে ডিষ্ট্ৰিক্ট নেম। চ' আপোনালোকে ইয়াতে আপোনালোকৰ চেণ্টাৰ নম্বৰটো মিলাব, ষ্টুডেণ্ট নেমত আপোনালোকৰ নামবিলাক মিলাই ল'ব, আপোনালোকে কোনখন স্কুলৰ পৰা এক্সাম দিছিলে ইয়াতে আপোনালোকে স্কুলটো বিচাৰিব, আৰু আপোনালোকৰ ডিষ্ট্ৰিক্ট। মই যিহেতু ইয়াতে ওদালগুৰি ডিষ্ট্ৰিক্ট ছিলেক্ট কৰিছোঁ, চব ওদালগুৰি ডিষ্ট্ৰিক্ট আহিছে, আপোনালোকে চাই থাকিব যে আপোনালোকে কোনখন স্কুলত এক্সাম দিছে, এইটো বিচাৰিলে আপোনালোকৰ নামখিনি আহিছে নে নাই আপোনালোকে এইটো চাই ল'ব। বন্ধুসকল, আপোনালোকে এটা কথা মনত ৰাখিব যে যিসকল ছাত্ৰ ছাত্ৰীয়ে মেট্ৰিকৰ 75%ৰ ওপৰত পাইছে, সেইসকলৰ নামেহে ইয়াতে শ্ব' কৰিব, ইয়াৰ তলত কিন্তু ইয়াতে নাপায়। তো 75%ৰ ওপৰত যিসকলে পাইছে সেইসকলে ইয়াতে আনন্দৰাম বৰুৱা এৱাৰ্ড স্কিমটোহে পাব। তাৰপিছত বন্ধুসকল, আপোনালোকে কমেণ্ট কৰিব যে আপোনালোকৰ যোনটো লেপটপ অৰ্থাৎ আনন্দৰাম বৰুৱা এৱাৰ্ড স্কিমখন ক'ত প্ৰদান কৰা হ'ব আৰু কেতিয়া প্ৰদান কৰা হ'ব। চ' আপোনালোকৰ এই এৱাৰ্ডখন 2019 চনৰ 8 ফেব্ৰুৱাৰী শুক্ৰবাৰ দিনৰ 12 বজাত গুৱাহাটী সৰুসজা ষ্টেডিয়ামত আৰম্ভণি হিচাপে প্ৰদান কৰা হ'ব। তাৰপিছতে পৰ্যায়ক্ৰমে আপোনালোকৰ নিজৰ নিজৰ যোনটো ডিষ্ট্ৰিক্ট হয় তাতে প্ৰদান কৰা হ'ব, আৰু আপোনালোকে যোনখন স্কুলৰ পৰা মেট্ৰিক পাছ কৰিছে সেই স্কুলৰ পৰা আপোনালোকৰ কোনদিনা লেপটপ দিয়া হ'ব, এই ডেটটো আপোনালোকে তাৰ পৰা কালেক্ট কৰিলেই হ'ল। তো বন্ধুসকল, আপোনালোকৰ ওচৰত যদি কোনোবাই এই এৱাৰ্ডৰ কাৰণে এপ্লাই কৰিছিলে, সেইসকলৰ মাজত ভিডিঅ'টো শ্বেয়াৰ কৰক, যাতে সেইসকলে এই এৱাৰ্ডৰ বিষয়ে জানিব পাৰে। চ' বন্ধুসকল, আশা কৰিছোঁ আপোনালোকৰ ভিডিঅ'টো ভাল লাগিছে, যদি ভিডিঅ'টো ভাল লাগে তেনেহ'লে ভিডিঅ'টো লাইক কৰিব। চ' পৰৱৰ্তী সময়ত আৰু এনেধৰণৰ কিছু হেল্প কৰাৰ চেষ্টা কৰিম, যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে ভিডিঅ'টো লাইক কৰিব আৰু আপোনালোকৰ বন্ধুসকলৰ মাজত ভিডিঅ'টো শ্বেয়াৰ কৰিব। চ' পৰৱৰ্তী সময়ত লগ পোৱাৰ আশাৰে আজিলৈ বিদায় লৈছোঁ, ধন্যবাদ।